আজি ৰাতি 9:30 বিপদ তো মুণ্ড ওপৰে ঘূৰি বুলুচি আয়ুষ ডাহানীৰ চক্ৰ বিহুৰে আয়ুষ তাতে টিনাক বাহা হবাক পৰিব মু আৰু দেৰি কৰি পাৰিবিনি মা মু বাহা হৈ পাৰিব আন্টি মু বিবাহ কৰিবক ৰাজি আয়ুষ ৰাজি হবনি মু আয়ুষ কো ৰাজি কৰিবি আন্টি कौन संभव हेबो टीना ओ आयुष रो विवाह नजर आज राती 9:30 केवल तरंग रे।